এক থালি ভাত ল'লোঁ চগেয়া আৰু এইফালে বইল তৰকাৰী ৰাতিপুৱা ভাত মুঠি খাই দিওঁ আৰু এইফালে এটা জলকীয়া লৈ ল'লোঁ ভি জলকীয়া বাৰু বন্ধুসকল তেতিয়া ভাতটো খাই লওঁ নকল এই ছজিনা কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব কাৰণ যিহেতুকে আজি ৰাতিপুৱাই গৈ লৈ পাৰি আনি লৈ আছক না পাতকেইটা লৈ আছোঁ যিহেতুকে বইল খাওঁ যে লাগিব এতিয়া আমাৰ ইয়াত জানমণি আহি গ'ল জানমণি আহি পানী লৈ আহি আছে চব না ঘৰ ঘৰ নল ঘৰ ঘৰ জল ন জানমণি এই পানী আহিছে কৈ থাকে এতিয়া বৰ্তমান পানীটো একলহে হ'ল বাকীখিনি নহ'ল মানে দেৰি হৈ গ'ল হ'ল সম্ভৱ সেইটো কাৰণে ময়ো গুচি গ'লোগৈ ছজিনা পাৰিবলৈ আৰু যোৱা ৰাতিয়ে গৈ লৈ আহিলোঁগৈ জানক অকলে অকলে থাকিবলৈ অশান্তি পাই গৈছোগৈ নোৱাৰিছোঁ ঘৰত চব কৰি মেলি কামলৈ যাবলৈ দেৰি হৈ যায় যে সেইটো কাৰণে জানমণিক ৰাতিয়ে গৈ লৈ আহিলোঁগৈ এতিয়া জাতিলাও আগ আৰু ৰঙালাও আগ দুটামানো গোটাই থোৱা হৈছে মানে বইল খাবৰ কাৰণে চব চব না এতিয়া জানমণি আহি গ'ল যেতিয়া যিহেতুকে জানমণিয়ে গুচাব মেলিব আমি খাম আৰু লগে ভাগে কেৰাহী পাতিলে মানে চাহ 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 জানমণিয়ে চাহ বাকি দিলে আৰু অ' জানমণি এয়া আমাৰ বইল খাবৰ কাৰণে পানী গৰম কৰিবৰ কাৰণে ইয়াত দিছে নাই কেৰাহীত পানী উঠাই দিলে এতিয়া লাহে লাহে বস্তুবিলাক বিস্কুট এই এই ইয়াত থৈ দিছোঁ সেইদিনা বিস্কুটটা বিচাৰি নাপালোঁ অকণমান জানমণিয়ে দিছে বিস্কুট এটা খাই লওঁ একাপ চাহৰ লগত চাওক না আন্ধা আন্ধা লাগি গৈছে কিয় এইবিলাক মোবাইলবিলাক বেয়া বুজিছে নাই আমি আৰু কম দামী মোবাইলত ভিডিঅ' কৰা মানুহ নহয় জানো জানমণি হয় অঁ মানে বন্ধুসকল চাওক যিমান যি হ'লেও দেওবাৰ দিনাখনি মোৰ ভাল কাম হয় আৰু কালি সেই গৰু ছাগলীকেইটাৰ কাৰণে মই সোনকালে গুচি আহিবলগীয়া আছে আৰু ইয়াতে ইমান তীব্ৰ বৰষুণ মানে হেৰি বতাহ ধুমুহা আহিলে গোটেই বতাহ ধুমুহাত টিং চিং উৰাই লৈ গুচি গৈছিলে আমাৰ গোহালি টিংখিনি তাৰপিছতে ঘপককৈ জানমণিয়ে মোক ফোন কৰি পানি ক'লে যে গোহালি টিংখিনি সৰি গ'ল সহি গ'ল চাব লাগে মই বোলো ঠিক আছে তাতে গোহালিটোতে আছে জানমণি তাঁতশালখন এয়া এয়া ল ল ল ৰাতিপুৱা মানে খোৱা অভ্যাস এটা আছে যে নোখোৱাকৈ থাকিব ন মানে সেইটো কাৰণে বিস্কুট এটা এটা খুৱাই দিলোঁ ভাল লাগিলে দিনটোৰ কাৰণে খুচি হৈ থাকিব আৰু ন দেই একদম ঘৰৰ পৰা ক'লৈকো নাযাবি ক'ৰবাত যদি পলাবি নহয় চাবি মই এতিয়া কামত যামগৈ না একদম ভাজিলি কাৰণে দে দে তহঁতে কালি মোক ধ্বংস কৰি দিলি মানে এইকেইদিন ফুলকেইডাল খাব নালাগে না খাই পেলাই কি কৰিলি কি কৰিলি কি কৰিলি কি কৰিলি কেনেদৰে গ'লি আহাত আমাৰ জানমণিয়ে এতিয়া বৰ্তমান তৰকাৰী বনাবৰ কাৰণে শাকখিনি কি কৰি আছে গুচাই আছে চকুনা ধুনীয়াকে ন জানমণি অ জানমণি তেলেগাকে চাই দিছা যে খং উঠি আছে নি এয়া হ'ল ছজিনা এয়া হ'ল জাতিলাও আগ আৰু ইয়াতে দুটামান ৰঙালাও আগো আছে তাৰপিছতে এতিয়া মানে এয়া ছজিনা পাতো লৈ আহিছোঁ এইডালে তোক মই মাৰি দিম চাওঁ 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 টিকাটো পাতি দে টিকাটো হাততে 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 ঠিক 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 অঁ অ' সেইটো সেইটো কাৰণে মনত পৰা নাই মানে ঘৰলৈ ন মুৰ্গী মাংস খাবলৈ পাইছা কালি দালি বনালে অঁ ৰাতি মাংস চব্জি আছিলে সদায় যেতিয়া মাংস চব্জি আৰু নহয় জানো তিয়ঁহ কাটিলে অঁ চাটনি বনালে এই ধুনীয়া তাৰ লগত কম বিলাহী কি ধুনীয়া ধুনীয়া আছে নহয় মানে তোমাৰ লোভ লাগি গ'ল ন এই চক ছজিনা পাত আৰু এইফালে এয়া ৰঙালাও আগ জাতিলাও আগৰ পৰা ধৰি সকলোখিনি আমাৰ জানমণিয়ে এয়া গুচাই আছে চাওক আৰু এইফালে আছে জাতিলাও আগ এইটা বৰ্তমান আছেই এয়া ৰঙালাও আগ চক ৰঙালাও আগ আছে ৰঙালাও আগ কেইটামান এইটো এটা এইবিলাক হ'ল লোকেল মানে কোনো সাৰ নিদিয়া বস্তু সেইটো কাৰণে এইবিলাক বইল কৰি খাই সোৱাদ লাগে সেইটো কাৰণে বন্ধুসকল মানে জানমণি নাথাকিলে মোৰ অকেবাৰে দিনতে
আন্ধার হয়ে যায় কখনো যদি জানমনি না থাকে না মো মনটো মানে একদম আর কইছো অসাকে আকো বহুত দুখ লাগি যায় এটো মানে রাতিয়ে গই লৈ আহিলোগে এৰি দিয়াত নাই জানমনি হাই বুলি কৈ দিয়া তোমাৰ বহুত বেছি আছে কালি বাবা কালি পুৰিয়ে বাবা বিচাৰি ফুৰিছে ন এ জানমনি নাই তুমি অকল অকলে আছা ক'ত আছা বুলি কৈছো মই কি ক'ব আৰু দুখ বিষু নহয় জানো জানমনি কিবা এদিনো গাঁও ফুলে নাজামেই নি হয় পায় ইমানা বিচাৰি ফুৰিব লাগে নেকি জানমনি আহিছে নাই ঘৰতে জানমনি নাছিলে সেইটো কাৰণে উৰাই দিলে ময়ো থাকিলো দোকানত কাৰণ যিহেতুকে যোৱাকালি দেওবাৰ কামো যথেষ্ট ভিৰ পৰে এতিয়ালৈকে ইয়াচক বিচনাও উঠোৱাই নাই উঠাব ছোৱালী উঠাই আছে লাহে লাহে এতিয়া বৰ্তমানে আমাৰ বইল চব্জি বনি আছে মানে কিছুমানে আকৌ পটককৈ কৰিব নালাগে যে মনোজ ভাইক দেখি পেলাই নকল কৰিছে বুলি মই মনোজ ভাইক দেখি নকল কৰা নাই মই নিজেই এনেকৈ বইল কৰি খাওঁৱেই মানে সদায় খাওঁ আৰু ভাল লাগে মানে মোক আৰু সংখ্যক ব্যক্তি আছেতো পটককৈ লোকক কথা কৈ পানি কমেণ্ট কৰা মানুহ তেখেতসকলক কৈ দিছোঁ মানে এতিয়াই যে আপোনালোকে আকৌ সেই মনোজ ভাইক দেখি পানি এইটো মানে বইল চব্জি খাইছে বুলি ভাবিব নালাগে কাৰণ মই বইল চব্জি খোৱা মোৰ এটা মেনিয়া আছে মই খাওঁৱেই চাওক মানে কি মই বইল চব্জিটো খাই খুব ভাল পাওঁ মই মাংসও বইল খাওঁ মাছো বইল খাওঁ আৰু অন্যান্য এনেকৈ শাক চব্জিবিলাকো মই বইল খাই ভাল পাওঁ সেইটো কাৰণে পটককৈ কমেণ্ট কৰোঁতে অকণমান বিবেচনা কৰি পানি কমেণ্ট কৰিব আৰু কিমান সংখ্যক ব্যক্তিয়ে মোৰ বন্ধুৰ তালিকাত থকা কিমান সংখ্যক ব্যক্তিয়ে বইল খাই ভাল পায় কমেণ্ট কৰি জনাব ভাল লাগিব ন আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ সদায় মোৰ প্ৰিয়ত আছে বুলি মই সদায় ভাবি থাকোঁ মানে ভাল লাগে ন আপোনালোকৰ লগত ধেমালি ধুমলা কৰি থাকি এনেধৰণে আৰু মই আৰু কি ক'ম আৰু ভিডিঅ'টো মানে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক কিবা এটা শিকাব পৰা মোৰ অকাতেই নাই আৰু বিশেষকৈ মানে কি মোৰ নিজৰ ঘৰৰ চাৰি বাউণ্ডেৰীটোৰ বিষয়ে আৰু মই দোকানখন আৰু কেতিয়াবা মানে আমাৰ ইয়াতে মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধ থান এখন আছে সেই থানখনলৈ গ'লে মানে বান্দৰ চান্দৰ খাদ্য খোৱা মেলা এনেকৈ ভিডিঅ' কিবা এটা কিবা এটা দিব পাৰিম তাতকৈ মই অত্যাধিক আপোনালোকক মনোৰঞ্জন দিব পৰা মোৰ অকাত নাই যিহেতুকে মই নিজৰ কামলৈ যাব লাগে আৰু মই ভিডিঅ' বনাই ঘূৰি ফুৰিবলৈ মোৰ সময় একেবাৰেই নাই যদি ভাল পায় লাইক এটা কৰিব পাৰে শ্বেয়াৰ এটা কৰি পিনি সহায় জনাব পাৰে আৰু যদি পাৰে যদি ভাল পায় তেতিয়াহ'লে পেজটো ফ্ল'ৱাৰ্ছটো কৰি থৈ যাব ধন্যবাদ জানমনি আহিল যেতিয়া এতিয়া গোবৰ পেলাব মই মানে আজৰি হ'লোঁ আছক এইয়া জানমনি এতিয়া গোবৰ লৈ গৈ আছে চক না ও চক ৰঙালাও গুৰিত গৈ দি দিলেগৈ ঢেপেংকৈ ধুনীয়া অঁ যদুমণি ভাই তই আহিছ নি আমাৰ ঘৰলৈ তই আমাৰ ঘৰলৈ আহিছ নি এক থালি ভাত ল'লোঁ চকীয়া আৰু এইফালে বইল তৰকাৰী ৰাতিপুৱা ভাত মুঠি খাই দিওঁ আৰু এইফালে এটা জলকীয়া লৈ ল'লোঁ বি জলকীয়া বাৰু বন্ধুসকল তেতিয়া ভাতটো খাই লওঁ ন ভাত পানী খাই ৰেডি হৈ গ'লোঁ এতিয়া দোকানলৈ ওলাই দিলোঁ বন্ধুসকল সদায়নো দোকানখন কি দেখাম সেইটো সুপ্ৰভাত জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ জয় আই অসম।